আজি খুব দুখৰ বিষয় যে আকৌ একে ঘটনাৰে পুনৰাবৃত্তি। মোৰ মনত পৰে যে 2019ত যেতিয়া ডক্টৰৰ ওপৰত হিংসাত্মক কাৰ্যকলাপ হৈছিল, তেতিয়াও মই এটা কবিতাৰ মাধ্যমেৰে মই মোৰ ভাৱবোৰ প্ৰকাশ কৰিছিলোঁ, প্ৰতিবাদ কৰিছিলোঁ। আজি সেই একেটি কবিতা মই ইয়াতেও পাঠ কৰিবলগীয়া হৈছে। মানে মন কৰিবলগীয়া এই কেইবছৰত কি আকৌ যে একে পৰ্যায়ত আমি আহি পেলাই উপস্থিত হ'লোঁ, আৰু কিমান কিমান এনেদৰে চলি ৰ'ব মমতা কম্পমান শিখাৰে, নিসংসতাৰ বৰ্বৰতাৰ ভয়ানক এন্ধাৰত সৌৱা সন্মুখত তেজেৰে তুমি বগাই ভ্ৰান্তি আকৌ পৰি ৰৈছে আজি মানৱতাৰ মৃতদেহ এনেদৰে গলি গলি। আৰু কিমানবাৰ মমতা ঘৰ উদালি আৰ্তসেৱাৰ পূজাৰী আদি পৰিছে ভাগৰি, বিচাৰি সঁহাৰি প্ৰতিবাদী জোৰ লৈ চিঞৰি চিঞৰি ন্যায় বিচাৰি। সেই সময় তুমি জানো দেখা নাই তেন্তে নিমান কিয় তুমি টকা খোৱা বুলি, চিকিৎসা কৰা বুলি বিধে বিধে উপাধিৰে আমাক সজাই অহা সেই সমাজ, আৰু কেতিয়ালৈ তুমি লুকাবা পিন্ধি পক্ষপাতৰ সেই একেজোৰ সাজ? নক'বা আমাক ভগৱান বুলি, নক'বা নক'বা আমাক ভগৱান বুলি, যদি পাৰা সযতনে ৰাখিবা বগাই এপ্ৰন্তি, চাবা যাতে নহয় পুনৰ ই তেজেৰে ৰাঙলি। নালাগে কৃতজ্ঞতা, পাৰিলে নিজৰ বিবেকক জগাবা, নহয় যাতে পুনৰ মানৱতাৰ এনে বিভৎস, মানৱতাৰ এনে বিভৎস। ধন্যবাদ।